27 অক্টোবৰত অনুষ্ঠিত হ'ব দীপাৱলীৰ আগতে 27 তাৰিখৰ যিটো পৰীক্ষা চতুৰ্থ শ্ৰেণীৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়াত আমাৰ দুটা কেটেগৰীৰ ল'ৰা ছোৱালীয়ে দুই বেলা পৰীক্ষা দিব যিসকলৰ কোৱালিফিকেশ্যন মেট্ৰিক পাছ তেওঁলোকে এটা পৰীক্ষাত বহিব আৰু যিসকলৰ কোৱালিফিকেশ্যন মেট্ৰিকতকৈ তলত তেওঁলোকৰ বাবেও এটা পৰীক্ষা অনুষ্ঠিত হ'ব মোক সেৱাই জনোৱা মতে প্ৰথম যিটো আগবেলা আগবেলাত 8,27,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত বহিব আৰু পিছবেলা 5,52,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত বহিব মই আকৌ এবাৰ সকলো পৰীক্ষাৰ্থীকে শুভেচ্ছা জনাইছো আৰু পৰীক্ষাৰ্থীসকলক আমি এটা সুন্দৰ পৰিৱেশত পৰীক্ষা দিয়াৰ সুযোগ আৰু সুবিধা দিম তাক মই পুনৰ এবাৰ আকৌ এবাৰ প্ৰতিশ্ৰুতি দিছো যিখন কোৱেশ্যন পেপাৰ পৰীক্ষাৰ পিছত সেইখন আপোনালোকে ঘৰলৈ লৈ আহিব পাৰিব ওএমআৰ চিট আপোনালোকে আবেদন কৰি সংগ্ৰহ কৰিব পাৰিব আৰু এনসাৰ কিউ আপোনালোকে ৱেব পৰ্টেলত পাব পাৰিব প্ৰথম তিনিটা পৰীক্ষাত এতিয়ালৈকে ওএমআৰ চিট পেপাৰ থ্ৰীত 95,023 গৰাকী ছাত্ৰ ছাত্ৰীয়ে সংগ্ৰহ কৰিলে পেপাৰ ফ'ৰত 20,055 গৰাকী প্ৰাৰ্থীয়ে ওএমআৰ চিট সেৱাৰ পৰা আবেদন কৰি সংগ্ৰহ কৰিলে আৰু পেপাৰ ফাইভত 7,231 গৰাকী প্ৰাৰ্থীয়ে ওএমআৰ চিট সংগ্ৰহ কৰিলে মই যিমান ভাবিছিলোঁ সিমান ষ্টুডেণ্টে ওএমআৰ চিট লোৱা নাই সি আমাৰ ওপৰত থকা বিশ্বাসকে সূচায় তথাপিতো যিসকলে আবেদন কৰিব তেওঁলোকক আমি ওএমআৰ চিট উভতাই দিম সীমান্ত বৰঠাকুৰক ধন্যবাদ জনাইছোঁ ব্ৰডকাষ্টত অহাৰ বাবে জয়ন্ত কলিতাক ধন্যবাদ জনাইছোঁ সৰুজিনী শইকীয়াক ধন্যবাদ জনাইছোঁ মোহন দাসক ধন্যবাদ জনাইছোঁ মানসজ্যোতি কলিতাক ধন্যবাদ জনাইছোঁ মুকেশ পেগুক ব্ৰডকাষ্টত অহাৰ বাবে ধন্যবাদ জনাইছোঁ প্ৰণৱ ৰাজবৰুৱাক ধন্যবাদ জনাইছোঁ দীপক দাসক ধন্যবাদ জনাইছোঁ মই সকলোকে পুনৰ এবাৰ প্ৰিয় সংস্কৰণটো আৰম্ভ কৰিলোঁ সকলো ইতিমধ্যে অৱগত যে যোৱা কেইদিনমান আগতে 25,000 যুৱক যুৱতীক আমি 2,00,000 টকাৰ আৰ্থিক সাহাৰ্য যাৰ জৰিয়তে তেখেতসকল স্বাৱলম্বী হ'ব তাৰ বাবে আমি নিৰ্বাচন কৰিছিলোঁ আৰু তেখেতসকলৰ বেংক একাউণ্টলৈ প্ৰথম কিস্তিৰ 75,000 টকা আমি হস্তান্তৰ কৰিছিলোঁ 27 অক্টোবৰত অনুষ্ঠিত হ'ব দীপাৱলীৰ আগতে 27 তাৰিখৰ যিটো পৰীক্ষা চতুৰ্থ শ্ৰেণীৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়াত আমাৰ দুটা কেটেগৰীৰ ল'ৰা ছোৱালীয়ে দুই বেলা পৰীক্ষা দিব যিসকলৰ কোৱালিফিকেশ্যন মেট্ৰিক পাছ তেওঁলোকে এটা পৰীক্ষাত বহিব আৰু যিসকলৰ কোৱালিফিকেশ্যন মেট্ৰিকতকৈ তলত তেওঁলোকৰ বাবেও এটা পৰীক্ষা অনুষ্ঠিত হ'ব মোক সেৱাই জনোৱা মতে প্ৰথম যিটো আগবেলা আগবেলাত 8,27,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত বহিব আৰু পিছবেলা 5,52,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত বহিব মই আকৌ এবাৰ সকলো পৰীক্ষাৰ্থীকে শুভেচ্ছা জনাইছোঁ আৰু পৰীক্ষাৰ্থীসকলক আমি এটা সুন্দৰ পৰিৱেশত পৰীক্ষা দিয়াৰ সুযোগ আৰু সুবিধা দিম তাক মই পুনৰ এবাৰ আকৌ এবাৰ প্ৰতিশ্ৰুতি দিছোঁ যিখন কোৱেশ্যন পেপাৰ পৰীক্ষাৰ পিছত সেইখন আপোনালোকে ঘৰলৈ লৈ আহিব পাৰিব ওএমআৰ চিট আপোনালোকে আবেদন কৰি সংগ্ৰহ কৰিব পাৰিব আৰু এনসাৰ কিউ আপোনালোকে ৱেব পৰ্টেলত পাব পাৰিব প্ৰথম তিনিটা পৰীক্ষাত এতিয়ালৈকে ওএমআৰ চিট পেপাৰ থ্ৰীত 95,023 গৰাকী ছাত্ৰ ছাত্ৰীয়ে সংগ্ৰহ কৰিলে পেপাৰ ফ'ৰত 20,055 গৰাকী প্ৰাৰ্থীয়ে ওএমআৰ চিট সেৱাৰ পৰা আবেদন কৰি সংগ্ৰহ কৰিলে আৰু পেপাৰ ফাইভত 7,231 গৰাকী প্ৰাৰ্থীয়ে ওএমআৰ চিট সংগ্ৰহ কৰিলে মই যিমান ভাবিছিলোঁ সিমান ষ্টুডেণ্টে ওএমআৰ চিট লোৱা নাই সি আমাৰ ওপৰত থকা বিশ্বাসকে সূচায়
তথাপিতো যি সকলে আবেদন করিব তেওঁলোকক আমি ওএমআরসিত উভতাই দিম। সীমান্ত বৰঠাকুৰক ধন্যবাদ জনাইছো ব্রডকাস্টত অহা বাবে, জয়ন্ত কলিতাক ধন্যবাদ জনাইছো, সরোজ।